আৰু এইজোৰ হৈছে খুব ধুনিয়া পিয়ৰ পদ্মিনী কটনৰ গেৰট আৰু মাজত হৈছে খুব হেভি ধুনিয়া কৰি দিয়া হৈছে আৰু এখনো ল'ব পাৰিব আপোনালোকে 1650 টকা লগতে ধুনিয়াকৈ একো দহি বাতি দিয়া হ'ব যদি ভাল পাইছে বা লম বুলি ভাবিছে উকা মেখেলাৰ লগতো খুব ধুনিয়া কিন্তু এখনো হৈছে যে ব্ৰাইট খুবেই ব্ৰাইট ইয়াৰ দাম হ'ব 1650 টকা ৰেডি টু ৱেৰ থাকিব আৰু এখন যে খুব ধুনীয়া ছিংগল চাদৰ টছৰ এখন যে টছৰ ছিংগল চাদৰ খুবেই ধুনীয়া আৰু এই ছিংগল চাদৰখন ল'ব পাৰিব 3400 টকা ইয়াৰ ফিনিচিং চাওক আৰু আমাৰ ডবোৱা আৰু ইয়াৰ ফিনিচিংটো চালে গম পাব এনেকৈ বহুতে বনাইছে কিন্তু হয়তো একেবাৰে একুৰিট হোৱা নাই ইয়াৰ দাম হ'ব 3400 টকা কিন্তু একে একে দিলে দেখোন পাৰি নাথাকা দিয়া এখন হ'ব 3400 টকা খুবেই ধুনীয়া কিন্তু চাব পাৰে 3400 টকাত ল'ব পাৰিব এখন লালুকত পঠিয়াব লাগিছিলে আৰু এখন হৈছে খুব ধুনীয়া ছিংগল চাদৰ 3400 টকা এইটো ধৰচোন আৰু এখন হৈছে খুব ধুনীয়া ছিংগল চাদৰ আৰু এখন ল'ব পাৰিব 3400 টকাত ৰেডি টু ৱেৰ থাকিব তাৰে আৰু এখন চাওক খুব ধুনীয়া পাৰি নথকা খুবেই ধুনীয়া আৰু আমাৰ এই ডবোৱাৰ ফিনিচিংটো চাওক আৰু বেলেগৰ আপলোড ফিনিচিংবোৰ আপোনালোকে চাব 3400 টকা খুব আহল বহল মাজত উকা কিন্তু খুবেই ধুনীয়া আৰু এটা পিংক ফুলত খুব ধুনীয়া পিংকিও ব্ৰাইট কৰে বাৰু 3400 টকা